শ্রেণীর ছাত্রীর ড্রাগস আহক ড্রাগস কিনিবলে খুনৰ গহনা চুরি করা ছাত্রীর চাঞ্চল্যকর স্বীকারোক্তি ড্রাগস এৰিব খুজুতে ভাবুকি পায় সাংবাদিকৰ কাছ চাপিবলগীয়া হৈছে নবম শ্রেণীর ছাত্রী এইখন অসমৰে কাহিনী এয়া ঘটনাটো মৰিয়নি চহৰত মৰিয়নি আৰক্ষীৰ নাকৰ তলতে ড্রাগসৰ বেহা মেলিছে একাধিক মাফিয়া ড্রাগস পেডলাৰৰ কবলত পৰিছে মৰিয়নি চহৰৰ হ হ স্কুলীয়া ছাত্ৰ ছাত্ৰী আইনগত কাৰণত নৱম শ্ৰেণীৰ ড্রাগস আসক্ত ছাত্ৰীক আপোনালোকক দেখুৱাব নোৱাৰি কিন্তু শুনাব পাৰিম গান ডাল ডাল হোৱা সেই স্বীকাৰ তুমি কোন ক্লাছত পঢ়া ক্লাছ নাইনত কেতিয়াৰ পৰা ড্রাগস লোৱা এবছৰমান হ'ল কোনে শিকাইছিলে তোমাক লগৰ কিছুমানে কি বিচাৰা এতিয়া এইবোৰ এৰিব বিচাৰো কোনোবাই এৰিব নিদিয়ে নেকি বহুত লগৰ আছে ন বহুতে কৈ থাকে খাবলৈ তিনি চাৰি মাহে সিহঁতক লগ কৰা নাই আৰু নায়ো খোৱা এৰিব খুজিলে কোনোবাই ভাবুকি দিয়ে নেকি অ মানা কৰে তুমি বিক্ৰী কৰিছিলা নেকি নাই নাই কেতিয়াও কৰা নাই ক'ত পাইছিলা ড্ৰাগছ যোৰহাট চিনামৰাটো পোৱা যায় মৰিয়নিটো আছে সিহঁতে আহি দি থৈ যায় টকা ক'ত পাইছিলা ঘৰৰ পৰা নিছিলো চুৰি কৰিছিলা নেকি অ চুৰি কৰি নিছিলো ঘৰৰ সোণৰ বস্তু চুৰি কৰিছিলা অ কিমান টকাৰ ড্ৰাগছ কিনা আত্মগোপন কৰা নৱম শ্ৰেণীৰ ছাত্ৰীৰ এই ভাষ্যৰ পাছত মৰিয়নি ড্ৰাগছ পেডলাৰৰ দলটো কৰায়ত্ত কৰিব পাৰিবনে আৰক্ষীয়ে যোৰহাট আৰু চিনামৰাৰ ড্ৰাগছৰ খাতিত অভিযান চলাবনে আৰক্ষীয়ে বৰবি ড্ৰাগছৰ বিৰুদ্ধে কঠোৰ স্থিতি লোৱা নৱম শ্ৰেণীৰ সাহসী ছাত্ৰীগৰাকীৰ নিৰাপত্তাৰ ব্যৱস্থা কৰিবনে মৰিয়নি আৰক্ষীয়ে নকছাৰীৰ পৰা জ্যোতিপ্ৰসাদ গগৈ ৰিপৰ্ট নিউজ18 অসম নৰ্থ ইষ্ট নৱম শ্ৰেণীৰ ছাত্ৰীৰ ড্ৰাগছ আসক্তি ড্ৰাগছ কিনিবলৈ সোণৰ গহনা চুৰি কৰা ছাত্ৰীৰ চাঞ্চল্যকৰ স্বীকাৰোক্তি ড্ৰাগছ এৰিব খোজোতে ভাবুকি পায় সাংবাদিকৰ কাষ চাপিবলগীয়া হৈছে নৱম শ্ৰেণীৰ ছাত্ৰী এইখন অসমৰে কাহিনী এয়া ঘটনাটো মৰিয়নি চহৰত মৰিয়নি আৰক্ষীৰ নাকৰ তলতে ড্ৰাগছৰ বেহা মেলিছে একাধিক মাফিয়া ড্ৰাগছ পেডলাৰৰ কবলত পৰিছে মৰিয়নি চহৰৰ হ হ স্কুলীয়া ছাত্ৰ ছাত্ৰী আইনগত কাৰণত নৱম শ্ৰেণীৰ ড্ৰাগছ আসক্ত ছাত্ৰীক আপোনালোকক দেখুৱাব নোৱাৰি কিন্তু শুনাব পাৰিম গান ডাল ডাল হোৱা সেই স্বীকাৰোক্তি তুমি কোন ক্লাছত পঢ়া ক্লাছ নাইনত কেতিয়াৰ পৰা ড্ৰাগছ লোৱা এবছৰমান হ'ল কোনে শিকাইছিলে তোমাক লগৰ কিছুমানে কি বিচাৰা এতিয়া এইবোৰ এৰিব বিচাৰো কোনোবাই এৰিব নিদিয়ে নেকি বহুত লগৰ আছে ন বহুতে কৈ থাকে খাবলৈ তিনি চাৰি মাহে সিহঁতক লগ কৰা নাই আৰু নায়ো খোৱা এৰিব খুজিলে কোনোবাই ভাবুকি দিয়ে নেকি অ মানা কৰে তুমি বিক্ৰী কৰিছিলা নেকি নাই নাই কেতিয়াও কৰা নাই ক'ত পাইছিলা ড্ৰাগছ যোৰহাট চিনামৰাটো পোৱা যায় মৰিয়নিটো আছে সিহঁতে আহি দি থৈ যায় টকা ক'ত পাইছিলা ঘৰৰ পৰা নিছিলো চুৰি কৰিছিলা নেকি অ চুৰি কৰি নিছিলো ঘৰৰ সোণৰ বস্তু চুৰি কৰিছিলা অ কিমান টকাৰ ড্ৰাগছ কিনা আত্মগোপন কৰা নৱম শ্ৰেণীৰ ছাত্ৰীৰ এই ভাষ্যৰ পাছত মৰিয়নি ড্ৰাগছ পেডলাৰৰ দলটো কৰায়ত্ত কৰিব পাৰিবনে আৰক্ষীয়ে যোৰহাট আৰু চিনামৰাৰ ড্ৰাগছৰ খাতিত অভিযান চলাবনে আৰক্ষীয়ে বৰবি ড্ৰাগছৰ বিৰুদ্ধে কঠোৰ স্থিতি লোৱা নৱম শ্ৰেণীৰ সাহসী ছাত্ৰীগৰাকীৰ নিৰাপত্তাৰ ব্যৱস্থা কৰিবনে মৰিয়নি আৰক্ষীয়ে নকছাৰীৰ পৰা জ্যোতিপ্ৰসাদ গগৈ ৰিপৰ্ট নিউজ18 অসম নৰ্থ ইষ্ট